এতিয়াৰ পৰা কোনো ধৰণৰ ছেবা বা আছাম হায়াৰ ছেকেণ্ডেৰী নামৰ কোনো ব'ৰ্ড নাথাকিব আমি জানো যে এতিয়ালৈকে আমাৰ ক্লাছ নাইন টেনৰ এক্সাম ছেবাই কণ্ডাক্ট কৰি আছিলে ব'ৰ্ড এক্সামবিলাক আৰু ইয়াৰ লগতে ক্লাছ ইলেভেন আৰু টুৱেল্ভৰ ব'ৰ্ড এক্সামখিনি আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলে কণ্ডাক্ট কৰি আছিলে এতিয়া কি হ'ব এই দুয়োখন ব'ৰ্ডে নাথাকিব এতিয়া এই দুখন ব'ৰ্ড কি হ'ব মানে লগ হৈ দুখন ব'ৰ্ড এক লগ হৈ কি হ'ব আছাম ষ্টেট স্কুল এডুকেশ্যনেল ব'ৰ্ড হৈ যাব এতিয়া এই ব'ৰ্ডৰ কাম কি হ'ব এই ব'ৰ্ডটোৱে কি কৰিব ক্লাছ নাইন টেন ইলেভেন টুৱেলভ এই চাৰিটা ক্লাছৰে কি কৰিব সিহঁতে এক্সাম কণ্ডাক্ট কৰিব আগতে কি হৈছিলে আমাৰ এইচ এছ এল চি এক্সাম হৈছিল সেইটো আমাৰ ছেবাৰ তৰফৰ পৰা পতা হৈছিলে ঠিক তেনেদৰে এইচ এছ এক্সামটো আমাৰ আছাম হায়াৰ ছেকেণ্ডেৰী এডুকেশ্যন কাউঞ্চিলৰ তৰফৰ পৰা পতা হৈছিলে এতিয়া কথাটো হ'ল যিহেতু ছেবা বেলেগ আছিলে বেলেগ এটা ব'ৰ্ড আছিলে আছাম হায়াৰ ছেকেণ্ডেৰী বেলেগ এটা ব'ৰ্ড আছিলে গতিকে এইচ এছ এল চি এক্সামটো তেতিয়া আছিলে কিন্তু এতিয়া কি হ'ব যিহেতু চেবা উঠি যাব বা আছাম হায়াৰ ছেকেণ্ডেৰী উঠি যাব এতিয়া এটা ব'ৰ্ডেই হ'ব গোটেইখিনি এক্সাম নাইন টেন ইলেভেন টুৱেলভ গোটেইকেইটা এক্সাম কি কৰিব এই আছাম ষ্টেট স্কুল এডুকেশ্যন ব'ৰ্ডে কণ্ডাক কৰিব গতিকে অহাবাৰৰ পৰা হয়তো কি হয় নাজানো মই অহাবাৰৰ পৰা হয়তো এই এইচ এছ এল চি এক্সাম মানে এই নামটো হয়তো নাথাকিব আৰু এইচ এছ এল চি এক্সাম যোনটো কয় হাইস্কুল লিভিং চাৰ্টিফিকেট যোনটো হয় কাৰণ আমি আগতে কি আছিলোঁ আমি ক্লাছ টেন পাছ কৰাৰ পিছত আমি কলেজ গৈছিলোঁ হয়নে মানে স্কুল পাছ কৰাৰ লগে লগে আমি কি পাইছিলোঁ হাইস্কুল লিভিং চাৰ্টিফিকেটখন পাইছিলোঁ কিন্তু এতিয়া হাইস্কুল কি কৰা হ'ব এক্সটেণ্ড কৰি পেলাই টুৱেলভলৈকে কৰা হ'ব আগতে হাইস্কুল কিমানলৈকে আছিল টেনলৈকে আছিলে এতিয়া হাইস্কুল এক্সটেণ্ড কৰি পেলাই টুৱেলভলৈকে হ'ব গতিকে যোনটো আমাৰ হাইস্কুল লিভিং চাৰ্টিফিকেট একজামটো আছে সেইটো কেতিয়া হ'ব লাগিব ক্লাছ টুৱেলভত হ'ব লাগিব কাৰণ ক্লাছ টেনতটো আমি একেখন স্কুলতে পঢ়ি থাকিম এতিয়া আমি কি কৰিছোঁ ক্লাছ টেন পাছ কৰাৰ পিছত বেলেগ এখন বেলেগ এখন স্কুল বা কলেজত আমি নামভৰ্তি কৰিছোঁ কিন্তু এতিয়াৰ পৰা একেখন স্কুলতে পঢ়ি থাকিব লাগিব যিহেতু গতিকে তাত কোনো ধৰণৰ তেওঁ বৰ্ড এক্সামৰ কথা নাহে বা এইচ এছ এল চি এক্সামৰ কথা নাহে গতিকে বহুতৰ সেইটো প্ৰশ্ন আছিল যেতিয়াৰ পৰা নিউজত কথাটো ওলাইছে যে চেইবাৰ আছাম ইউভাৰ্চিটি নাথাকিব বহুতে কৈ আছে যে এইবাৰ এইচ এছ এল চি নহ'ব নেকি বহুতে ভাবি আছে এইবাৰ আগন্তুক যি এইচ এছ এল চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ আছে সেইটো এক্সাম হ'বনে নে বহুতৰ প্ৰশ্ন আছে এইটো এক্সাম হ'ব এইবাৰ যোনটো এইচ এছ এছ চি এক্সাম এইটো হ'ব কিন্তু নেক্সট টাইম কি হ'ব সেইটো ক'ব নোৱাৰি নেক্সট টাইম ব'ৰ্ড এক্সামটো হ'বনে নহ'ব টেনৰ বৰ্ড এক্সাম পাতিব নে নাপাতিব মানে এইবাৰ পতা নিচিনাকৈ পাতিব নে নাপাতিব সেইটো ছিষ্টেম পিছত আমি গম পাম কিন্তু এইবাৰ যোনটো এইচ এছ এছ চি কণ্ডাক্ট হ'বলৈ গৈ আছে এইচ এছ এছ চি টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ সেইটো কিন্তু কণ্ডাক্ট হৈয়ে থাকিব মানে এইটো হ'ব এইবাৰ হ'ব পিছৰবাৰ নাজানো পিছৰ বছৰ কি হয় সেইটো মই নাজানো তো এইখিনিয়ে আছিলে আজি ক'বলগীয়া ভিডিঅ'টোত